শান্তির বাণী, শান্তির বাণী। আসসালামু আলাইকুম রহমাতুল্লাহি ওয়া বারাকাতুহু। আলহামদুলিল্লাহ আপনাদের মাজলে আহিবলৈ পাই সঁচাকৈ মই আজি বৰ সুখী অনুভৱ কৰিছোঁ। আশা ৰাখিছোঁ আল্লাহ পাক পৰৱাদিগাৰ আলমে সকলো দিশৰ পৰা এই পবিত্ৰ মাহে ৰমজানত আপোনালোকক সকলোকে আল্লাহ পাকে ভালে কুশলে ৰাখিছে। আৰু নিশ্চয় মোৰ ফালৰ পৰা দোৱা থাকিল আপোনালোক সকলোকে যেন আল্লাহ পাক পৰৱাদিগাৰ আলমে এই পবিত্ৰ মাহে ৰমজানৰ ৰোজা চেহৰি ইফতাৰকে লৈ পবিত্ৰ নেক নেক আল্লাহৰ আমল কৰি আল্লাহৰ নৈকত্য লাভ কৰিবলৈ আল্লাহ পাক পৰৱাদিগাৰ আলমে সকলোকে তৌফিক দান কৰে। আমিন। এই পবিত্ৰ দিনত আপোনালোকলৈ যাচিলোঁ ৰমজান মুবাৰক, ৰমজান মুবাৰক, ৰমজান মুবাৰক। এইখিনিতে মই এফাকি গীত গাই দিছোঁ, মোৰ এটি পুৰণা গীত, আৰু সেই গীতটি পবিত্ৰ মাহে ৰমজানক লৈ লিখা আছিল, আৰু এই গীতটি অকণমান গুণগুণাই দিছোঁ। ৰমজানে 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 ৰমজান মাহে ৰমজান, ৰমজানে ৰমজান ৰমজানে ৰমজান মাহে ৰমজান, আহে আৰু যায়, আহে আৰু যায়, পবিত্ৰ ৰমজান গুচি গ'লে দুনাই পাব নাই, অহে মমিন ভাই, অহে মমিন ভাই, অহে মমিন ভাই, অহে মমিন ভাই, আহিছে ৰমজান হাঁহি হাঁহি, যাব গৈ ৰমজান চকুলুটুকি, আহিছে ৰমজান হাঁহি হাঁহি, যাব গৈ ৰমজান চকুলুটুকি, পবিত্ৰ ৰমজানক নকৰিবা হেলা, দেহ মন পাক কৰি ৰাখিবা ৰোজা, পবিত্ৰ ৰমজানক নকৰিবা হেলা, দেহ মন পাক কৰি ৰাখিবা ৰোজা, কাল কিয়ামতত কঠিন হাছাৰত তৰাব খুদাই, অহে মমিন ভাই, অহে মমিন ভাই, অহে মমিন ভাই, অহে মমিন ভাই। এই গীতটি মই বহু বছৰ আগতেই গাইছিলোঁ পবিত্ৰ চেহৰি নামৰ এখন কেছেটত। আজি মই সম্পূৰ্ণ নেগালোঁ, এদিন আপোনালোকক এই চেনেলৰ জৰিয়তে মই সম্পূৰ্ণ গাই শুনাম। নিশ্চয় আজি মই আপোনালোকৰ ওচৰত অহাৰ কাৰণ এটাই যে এই পবিত্ৰ চেনেলটি আজি মই প্ৰথম খুলিছোঁ, আৰু চেনেলটিৰ নাম হৈছে বুলবুল হুছেইন শান্তিৰ বাণী ইছলামিক চেণ্টাৰ। গতিকে আশা কৰিছোঁ আপোনালোকে সকলোৱে মোক মৰম কৰিব আৰু মোৰ চেনেলটিক লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো টিপি দিবলৈ নাপাহৰিব। ইনশ্বাল্লাহু তাআলা মই ভাবিছোঁ আলিমসকলক লৈ পবিত্ৰ কোৰআন হাদিছৰ আলোকেৰে জীৱনৰ বিষয়ে, মৃত্যুৰ বিষয়ে, কবৰৰ বিষয়ে, হাছৰৰ বিষয়ে, অজু কুচলৰ বিষয়ে, নামাজ ৰোজাৰ বিষয়ে, হজ জাকাতৰ বিষয়ে বিভিন্ন টপিক আপোনালোকৰ মাজলৈ আগবঢ়াম। নিশ্চয় আশা ৰাখিছোঁ আপোনালোকে উপকৃত হ'ব। গতিকে আল্লাহ পাকৰ ওচৰত লাখ লাখ শুকুৰিয়া আদায় কৰিছোঁ আজি এই পবিত্ৰ দিনত মই চেনেলটি খুলিছোঁ, পবিত্ৰ মাহ ৰমজানৰ দিনত। আজি 2 নম্বৰ ৰমজান মাহ পবিত্ৰ শেষ কৰিলোঁ, আল্লাহ পাকে ৰাখিব দিলে। মই দোৱা মাগিছোঁ গুণাগাৰে আল্লাহ পাক পৰৱাদিগাৰ আলমে যেন আপোনালোক সকলোকে পবিত্ৰ মাহ ৰমজানৰ 30টা ৰোজা ৰাখি আল্লাহৰ নৈকত্য লাভ কৰিবলৈ তৌফিক দান কৰে আৰু পবিত্ৰ ঈদ উল ফিতৰৰ নামাজ আদায় কৰিব তৌফিক দান কৰে। এই পবিত্ৰ মাহে ৰমজানৰ 30টা দিনৰ ভিতৰত 3টা ভাগত বিভক্ত কৰা হৈছে, 10 দিন ৰহমতৰ, 10 দিন বৰকতৰ, 10 দিন গুণামাফৰ। আল্লাহ পাক পৰৱাদিগাৰ আলমে যেন সকলো মমিন মুছলমানকে এই পবিত্ৰ নেক আমল কৰিবলৈ তৌফিক দান কৰে। এইখিনিকৈ মই মোৰ চেনেলটি আপোনালোকলৈ আগবঢ়াই দিলোঁ, আপোনালোকে যেন মৰম চেনেহ দিয়ে। আৰু দ্বিতীয়বাৰ কৈছোঁ ছাবস্ক্ৰাইব কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। আমি যিমান পাৰোঁ, আৰু মোৰ জীৱনত যিমান মই গাইছিলোঁ পুৰণা গীত, যিবিলাক গীত মোৰ এতিয়াও মনত নাই, মই সংগ্ৰহ কৰিম। শ্বহীদে কাৰবালা, মৰুময় কাৰবালা, কুচবিনা বিবি, কুলচুম বিবি, তাৰপিছত হজৰত বিল্লাল, তাৰপিছত আপোনাৰ কবৰত প্ৰথম ৰাতি, কচুপাতৰ পানী ইত্যাদি যিবিলাক গীত আছে, এইবিলাক গীত হানিফা পালোৱান, এইবিলাক গীত মই আপোনালোকৰ মাজলৈ আনিম। যেনেকুৱা হানিফা পালোৱানৰ গীত গাইছিলোঁ, আহা আহা বা চামৰ কোলে তুলি লওঁ, নয়ন ভৰি ভৰি এবাৰ মই চাওঁ, এইবিলাক গীত মই আকৌ নতুনকৈ গাম।
গাই কিনে আপনার মাজলে দিন নিশ্চয় আপনার চ্যানেলটি জিয়াই রাখব নিশ্চয় উপকৃত হব পাৰিব আর এইখিনিকে কই আপনার মাজলে দোয়া ভিক্ষা মাগি আপনার দোয়া ভিক্ষা বিচারি আজি সামৰিছো আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতুহু।